নমস্কার এই মুহূর্তত আপোনালোকে চাই আছে তাজিবু টেকনোলজি ইউটিউব চেনেল আজিৰ সন্ধিয়া ৰাজ্যৰ লগতে আন্তঃৰাষ্ট্ৰীয় বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ বাবে লৈ আহিছোঁ এই খবৰ কেইটা আপোনালোকৰ বাবে বহুতেই গুৰুত্বপূৰ্ণ গতিকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকক আৰু যদি চেনেলটো নতুন আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব আৰু ভিডিঅ'টো এতিয়ালৈকে যদি লাইক কৰা নাই লাইক কৰি আমাক উৎসাহিত কৰি যেন আজিৰ সন্ধিয়াৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ লৈছে প্ৰথমটো খবৰ হৈছে এতিয়াৰ পৰা ৰাজ্যত নাথাকিব কোনো ধৰণৰ ৰিভিনিউ টাউন গাঁও পঞ্চায়তৰ অধীনত এইসমূহ কাম কৰিবলৈ নালাগে ট্ৰেড লাইচেন্স সোমবাৰে অনুষ্ঠিত হয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ অধ্যক্ষতাত সাপ্তাহিক কেবিনেট বৈঠক আজিৰ কেবিনেট বৈঠকতো বহুকেইটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হয় কেবিনেট বৈঠকৰ পিছতে মন্ত্ৰী পীযুষ হাজৰিকাই সংবাদমেল সম্বোধন কৰে কি সিদ্ধান্ত লোৱা হ'ল কেবিনেটৰ বৈঠকত আজিৰ পৰা অসমত ৰেভিনিউ টাউন নাথাকিব পূৰ্বতে মিউনিচিপেল বৰ্ড নথকা ঠাই ৰেভিনিউ টাউন হিচাপে জনা গৈছিল সেই ঠাইসমূহত টাউনৰ হিচাপত মাটিৰ প্ৰিমিয়াম দিবলগীয়া হৈছিল এতিয়াৰ পৰা সেই ব্যৱস্থা নাথাকিব টাউনৰো পেৰিফেৰিয়েল এৰিয়া জিলা সদৰতহে থাকিব ইয়াৰ ফলত মাটিৰ প্ৰিমিয়াম দিব নালাগিব গাঁও পঞ্চায়তৰ অধীনত ট্ৰেড লাইচেন্স নালাগে মোবাইল টাৱাৰ দেশী বিদেশী ৱাইন শিক্ষানুষ্ঠান প্ৰদূষণ সৃষ্টিকাৰী উদ্যোগ ইটা ভাটা নাৰ্ছিংহোমৰ বাবে লাগিব ট্ৰেড লাইচেন্স শ্ৰমিকৰ সুৰক্ষাৰ বাবে স্বাস্থ্য আৰু পৰিৱেশৰ বাবে অনলাইনত ৰেজিষ্টাৰ থকা হ'ব লাগিব 40 বছৰৰ ওপৰত শ্ৰমিকৰ বছৰেকীয়া স্বাস্থ্য পৰীক্ষা কৰিব লাগিব পৰিচয় পত্ৰ দিবই লাগিব এই সকলো ঠিক কৰিব লাগিব উদ্যোগ কৰ্তৃপক্ষই 100ৰ ওপৰত শ্ৰমিক থকা উদ্যোগত শ্ৰমিক আৰু মালিকৰ এখন কমিটি গঠন কৰিব লাগিব GMCৰ নিৰ্বাচনত AVM ব্যৱহাৰ কৰা সিদ্ধান্ত কেবিনেটৰ বাজেটৰ পৰিভূত 200ৰ পৰা 2000 টকালৈ কণ্টিজেঞ্চি ফাণ্ডলৈ বৃদ্ধি ইপিনে 2021 বৰ্ষত ছপা কৰা প্ৰশ্নকাকত আৰু উত্তৰ বহীৰে অনুষ্ঠিত হ'ব আগন্তুক মেট্ৰিক আৰু হায়াৰ মাদ্ৰাছা পৰীক্ষা এই মুহূৰ্তত এটা বিগ ব্ৰেকিং নিউজ 2021 বৰ্ষত ছপা কৰা প্ৰশ্নকাকত আৰু উত্তৰ বহীৰে অনুষ্ঠিত হ'ব আগন্তুক মেট্ৰিক আৰু হায়াৰ মাদ্ৰাছাৰ পৰীক্ষা আগন্তুক 2022 বৰ্ষৰ হাইস্কুল শিক্ষান্ত পৰীক্ষা অসম হায়াৰ মাদ্ৰাছা পৰীক্ষা 2021 বৰ্ষত ছপা কৰা হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু হায়াৰ মাদ্ৰাছা পৰীক্ষা প্ৰশ্নকাকত আৰু উত্তৰ বহীৰে অনুষ্ঠিত হ'ব আজি সেৱাৰ তৰফৰ পৰা এই জাননীযোগে এই কথা প্ৰকাশ কৰে 2021 বৰ্ষত ক'ভিড সংক্ৰমণৰ বাবে হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু হায়াৰ মাদ্ৰাছা পৰীক্ষা অনুষ্ঠিত কৰিব পৰা হোৱা নাছিল যাৰ বাবে পৰীক্ষাৰ প্ৰশ্নকাকত আৰু উত্তৰ বহীসমূহ ব্যৱহাৰ নোহোৱাকৈ থাকি যায় প্ৰাকৃতিক সম্পদৰ অপব্যৱহাৰ ৰোধ কৰাৰ বাবে সেৱাই 2021 বৰ্ষৰ ব্যৱহাৰ নোহোৱাকৈ থাকি যোৱা প্ৰশ্নকাকত আৰু উত্তৰ বহীৰে 2022 বৰ্ষৰ হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু হায়াৰ মাদ্ৰাছা পৰীক্ষা অনুষ্ঠিত কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰে সেৱাৰ তৰফৰ পৰা প্ৰকাশ কৰা জাননীত 2022 বৰ্ষৰ নিৰ্দিষ্ট পাঠ্যক্ৰম অনুসৰি 2021 বৰ্ষৰ পৰীক্ষা প্ৰশ্নকাকত প্ৰস্তুত কৰি উলিওৱা হৈছিল বুলিও উল্লেখ কৰে উল্লেখযোগ্য যে বিগত বৰ্ষত ক'ভিড সংক্ৰমণৰ বাবে সেৱাৰ পৰীক্ষা অনুষ্ঠিত কৰিব নোৱাৰাৰ পাছত এইবেলি ছাত্ৰ ছাত্ৰীসকলক ক'ভিড ভেকচিন প্ৰদান কৰি হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু হায়াৰ মাদ্ৰাছা পৰীক্ষা অনুষ্ঠিত কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰে ইপিনে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে গোচৰ ৰুজু কৰাৰ নিৰ্দেশ SDJMৰ ন্যায়ালয়ৰ কামৰূপ মহকুমা ন্যায়াধীশ ন্যায়িক দণ্ডাধীশৰ আদালতে দিছপুৰ আৰক্ষী থানাক গোচৰ ৰুজু কৰাৰ নিৰ্দেশ সমগ্ৰ ঘটনাৰ নিৰপেক্ষভাৱে তদন্ত কৰি প্ৰতিবেদন দাখিল কৰাৰ নিৰ্দেশ ন্যায়ালয়ৰ সাংসদ আব্দুল খালিকক গোচৰ ভিত্তিত দিছপুৰ আৰক্ষী থানাক নিৰ্দেশ আদালতৰ 10 ডিচেম্বৰ 2021 মুখ্যমন্ত্ৰীয়ে কৰা মন্তব্যৰ বিৰুদ্ধে গোচৰ তৰিছিল সাংসদ আব্দুল খালেকে দিছপুৰ আৰক্ষী থানাই গোচৰ ৰুজু নকৰাত ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল সাংসদ খালেক গৰুকুটি উচ্ছেদ প্ৰসংগত মুখ্যমন্ত্ৰীয়ে কৰা মন্তব্যৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছিল আব্দুল খালেকে জুবিন গাৰ্গে মন্তব্য কৰিছে সীমান্ত শেখৰে মূৰ সমান হ'বলৈ 7টা জনম ল'ব লাগিব পাঠশালাৰ মালিপাৰাত এই মন্তব্য জুবিন গাৰ্গৰ পাঠশালাৰ মালিপাৰাৰ শিৱ পূজাৰ সাংস্কৃতিক কাৰ্যসূচীত ভাগ ল'বলৈ আহি সাংবাদিকৰ আগত এই মন্তব্য জুবিন গাৰ্গৰ সীমান্ত শেখৰ সৰু ল'ৰা তাক চৰকাৰে যিখিনি দায়িত্ব দিছে সেইখিনিতেই ভালকৈ কৰি থকা ভাল বাকী শিল্পীৰ কথা মই ভাবিম অসমবাসীয়ে ভাবিব মই কংগ্ৰেছো নহয় বিজেপি নহয় কোনো পলিটিচিয়ানো নহয় মালিপাৰা আঞ্চলিক ত্ৰিউনিয়ন বাবাৰ মন্দিৰ প্ৰাংগণত আয়োজিত শিৱ পূজা মহোৎসৱৰ শনিবাৰে নিশা অনুষ্ঠিত হোৱা সাংস্কৃতিক সন্ধিয়া উদ্বোধন কৰিছিল জুবিন গাৰ্গে ইপিনে সাংসদ অজিত কুমাৰ ভূঞাক আধুনিক মিৰ্জাফৰ অখিল গগৈ লুৰিণজ্যোতি গগৈক জয়স্থান আখ্যা বিজেপিৰ বিজেপিৰ হেঙৰাবাৰীস্থিত ৰাজ্যিক মুখ্য কাৰ্যালয় অনুষ্ঠিত সংবাদমেল সম্বোধন কৰি দলৰ ৰাজ্যিক মুখপাত্ৰ পবিত্ৰ মাৰ্ঘেৰিটে কয় যে পৌৰসভা আৰু মাজুলী বিধানসভা উপ নিৰ্বাচনত কাক ভোট প্ৰদান কৰিব ৰাইজে ইতিমধ্যে সিদ্ধান্ত গ্ৰহণ কৰিছে এই ভোটগ্ৰহণ ভোটদান হ'ব মাজুলী তথা প্ৰতিখন চহৰ অবিৰত বিকাশৰ সপক্ষে
80টা পৌরসভা নির্বাহী আর মাজুলীবাসী প্রতিজন নাগরিকক ব্যাপক হারত ভোটদান করে গণতন্ত্রক শক্তিশালী করিবার বাবে ভারতীয় জনতা পার্টি অসম প্রদেশর হয়ে মুখপাত্র মার্ঘেরিটায় আহ্বান জনার একে সময়তে জাতীয়তাবাদর প্রসঙ্গে অসম সরকার আর ভারতীয় জনতা পার্টি কটু সমালোচনা করে সাংসদ অজিত কুমার ভূঁইয়ার অভিযোগের প্রত্যুত্তরত কয় যে IMDT-র একটর বাতিলকরণের বিরোধীদের জন্ম লওয়া AIDF-র তথা আজমলের শরণাপন্ন হয়ে সাংসদ হওয়া ভূঁইয়াদেবে ভাষা সংস্কৃতির ইতিহাস তথা জাতীয়তাবাদর বিশেষ কথা খুয়ারও কোনো অধিকারই নাই। কেবল আসন আর শাসনের বাবে জাতীয়তাবাদী সত্তাক বিশ্বাসঘাতকতা করা অজিত ভূঁইয়াদেবে প্রকৃততে এজন আধুনিক যুগের মির্জাফর। ঐতিহাসিক পলাচি যুদ্ধত বহুতে নবাব হওয়ার স্বার্থতেই নিজে সেনাপতি হয়েও মির্জাফরে সৈয়দ সিরাজউল্লাহ বিশ্বাসঘাতকতা করে রবার্ট ক্লাইভ নেতৃত্বাধীন ইংরাজ বাহিনীক সহায় করে সমগ্র দেশ ইংরাজ কোম্পানির শাসনাধীন করার পথ প্রশস্ত করেছিল। তদ্রূপ কার্যত ব্রতী অজিত ভূঁইয়াদেবে জাতীয়তাবাদী বচন আউরে এক কৌতুকল নিজকে পর্যবেক্ষিত করেছে। ইপিনে উন্নত চিকিৎসার বাবে দেওবারে মুম্বাইলে যাব কিশোর দাস। মুম্বাইলে যাওয়ার পূর্বে অভিনেতাজনে বিচারিছে অসমবাসীর আশীষ আশীর্বাদ। সময়ে কেতিয়া কার লগত খেলা করে যায় গমে নাপায়। সৌদিনালেকে বিভিন্ন মিউজিক ভিডিও ধারাবাহিক অভিনয় করে থাকা অভিনেতা কিশোর দাস বর্তমান দুরারোগ্য কর্কট রোগত আক্রান্ত। এটা অভিনেতাজনের ওসর সহায়ের হাত আগবাইছে বিভিন্নজনে। মাত্র 28 বছর বয়সতে জটিল রোগত আক্রান্ত কিশোর দাসক মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় আগবাইছে 2,50,000 টাকার সাহায্য। চলচ্চিত্র বিত্তীয় উন্নয়ন নিগমে আগবাইছে সহায়। আনহাতে জুবিন গার্গে দিবা চিকিৎসার বাবে মুম্বাইলে নিয়ার খরচ। উল্লেখ যে উন্নত চিকিৎসার বাবে দেওবারে বিয়লি কিশোরক লৈ যাওয়া হব মুম্বাইলে। মুম্বাইয়ের প্রিন্স আলী চিকিৎসালয় চলিব চিকিৎসা। এই কথা সদরি করলে বর্তমানের চিকিৎসাধীন হেলথ সিটি হাসপাতালে এটা কিশোরের আশুআরোগ্য কামনা করেছে তে অজস্র গুণমুগ্ধয়। ইপিনে বৃদ্ধি পাব পেট্রোলের মূল্য। যুদ্ধর ফলত পেট্রোল ডিজেলের মূল্য বৃদ্ধি পর আশঙ্কা। 15-22 টাকা পর্যন্ত বৃদ্ধি পাব পেট্রোলের মূল্য। আন্তঃরাষ্ট্রীয় বাজারত খাড়ুয়া তেলের মূল্য ভঙ্গ করেছে সকল রেকর্ড। $119 হয়েছে প্রতি ব্যারেল খাড়ুয়া তেলের মূল্য। এই পরিপ্রেক্ষিততে দেশতে বৃদ্ধি পর আশঙ্কা পেট্রোল ডিজেলের মূল্য। ইতিমধ্যে রাজনৈতিক মহলতো আরম্ভ হয়েছে চর্চা। রাহুল গান্ধীর টুইট, পেট্রোলের ট্যাঙ্কি সমূহ সোনকালে ভরাই লোক। আসাদুদ্দিন ওয়েসিয়ে পেট্রোলের মূল্য বৃদ্ধি পর আশঙ্কা ব্যক্ত করেছে। পৌর নির্বাচনে ভোটদানের মাজতে রিপুন বরা বিস্ফোরণ। পৌর নির্বাচনের ফলাফল বিজেপির পক্ষ যার ইঙ্গিত রিপুন বরার, আমি শাসনত থাকতেও স্থানীয় নির্বাচনের রাইজে শাসনাধিষ্ঠ দলের পক্ষ ভোট দিছিল, উন্নয়নের স্বার্থত ভোট দিছিল। বর্তমানের সরকার হওয়াটো এবছর হওয়াই নাই। পৌর নির্বাচনের ভোটদানের মাজতে রিপুন বরা বিস্ফোরণ। ইপিনে পৌর নির্বাচনের ফলাফল বিজেপির পক্ষ যার ইঙ্গিত দিছে রিপুন বরাই। কোনো খবর লাগছে, প্রথমটো খবর হয়েছে সাবধান, আগন্তুক জুন মাহত আহিব কোভিডের চতুর্থটো ঢৌ, ভবিষ্যৎবাণী করলে গবেষকে। 2 বছরতকৈ অধিক সময় ধরে করোনা ভাইরাসে বিশ্বজুড়ি আতঙ্কর সৃষ্টি করে আহিছে। ইতিমধ্যে কোভিডের 3টা ঢৌ ধ্বংসর সাক্ষী হয়েছে বিশ্ববাসী। আটাইতকৈ শেহতীয়া ওমাইক্রন প্রকারে প্রথমে দক্ষিণ আফ্রিকাত পোৱা গৈছিল। এতিয়া সংক্রমণ হ্রাস হওয়ার লগে মানুষে স্বস্তির নিঃশ্বাস পেলাবলে আরম্ভ করেছে। অবশ্যই কানপুর ইন্ডিয়ান ইনস্টিটিউট অব টেকনোলজির বিশেষজ্ঞসকলে করোনা ভাইরাসের আন একটা ঢৌর ভবিষ্যৎবাণী করেছে। গবেষকসকলে উল্লেখ করেছিল যে পৃথিবীর বহুতো দেশের ইতিমধ্যে তৃতীয় ঢৌ দেখা গেছে। দক্ষিণ আফ্রিকা আর জিম্বাবুয়ের দরে কেইখনমান দেশে কোভিড মহামারীর চতুর্থ ঢৌর সম্মুখীন হবলে আরম্ভ করেছে। বিশ্ব স্বাস্থ্য সংস্থার বিষয়াসকলে পূর্বে সতর্ক করে দিয়েছিল যে ওমাইক্রন অন্তিম কোভিড ভেরিয়েন্ট নহব পারে আর ইয়ার পিছত ভেরিয়েন্ট অধিক ভয়ঙ্কর হয়ে উঠিব পারে। তেওঁলোকে কোৱা মতে পরবর্তী প্রজাতিবর কিমান সংক্রামক হব, ইয়ার কিমান প্রভাব পড়ব সেয়া আগতীয়াকৈ কব নি। কেতিয়া আহিব পারে কোভিডর চতুর্থটো ঢৌ? IIT কানপুর গণিত আর পরিসংখ্যা বিভাগের গবেষক সব্রপ্রসাদ রাজেশ ভাই শুভ্রশঙ্কর ধর আর সলভে ভবিষ্যৎবাণী করেছে যে চলিত বছর 22 জুনত কোভিডর চতুর্থটো ঢৌ দেশত আহিব পারে আর 24 অক্টোবরলৈকে চলিব পারে। বিশেষজ্ঞসকলের মতে যদি ভবিষ্যৎবাণীর সঁচা হয় তেন্তে সেই ঢৌ চারিমাহ ধরে চলিব, 15-13 আগস্টের ভিতর শীর্ষক উপনীত হব। ভবিষ্যৎবাণীত কোৱা হৈছে যে ভারতত ডেল্টা প্রজাতির চতুর্থটো ঢৌ 937 দিন পিছত আহিব পারে। 30 জানুয়ারি 2020 তারিখে
ভাৰতত প্ৰথম ডেল্টা প্ৰকাৰ চিনাক্ত কৰা হৈছিল। গৱেষকসকলে ভৱিষ্যতবাণী কৰিবলৈ পৰিসাংখ্যিক পদ্ধতি প্ৰয়োগ কৰিছে। এই পদ্ধতিটো আন দেশতো চতুৰ্থ আৰু অন্যান্য তৰংগৰ পূৰ্বানুমান কৰিবলৈ ব্যৱহাৰ কৰিব পাৰি। একেটা গৱেষণা দলে পূৰ্বে ভৱিষ্যতবাণী কৰিছিল যে ভাৰতত মহামাৰীৰ তৃতীয় ঢৌ 3 ফেব্ৰুৱাৰী 2020 শীৰ্ষত উঠিব। কেনেধৰণৰ হ'ব চতুৰ্থ ঢৌ? গৱেষকসকলে কৈছিল যে আগন্তুক কোভিড ঢৌৰ তীব্ৰতা বিভিন্ন কাৰকৰ ওপৰত নিৰ্ভৰ কৰিব, যাৰ ভিতৰত আছে নতুন প্ৰকাৰ উদ্ভৱ, ইয়াৰ সংক্ৰমণশীলতা, টীকাকৰণ বস্তাৰ পালি। অৱশ্যে গৱেষকসকলে উল্লেখ কৰিছে যে কৰোণা ভাইৰাছৰ এটা সম্ভাৱ্য নতুন প্ৰকাৰে সমগ্ৰ বিশ্লেষণৰ ওপৰত গুৰুত্বৰ প্ৰভাৱ পেলাব পাৰে। এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে এটা বিগ ব্ৰেকিং নিউজ। সাধাৰণ লোকক স্থানান্তৰ কৰিবলৈ ইউক্ৰেইনত সাময়িক যুদ্ধবিৰতি ঘোষণা কৰিলে ৰাছিয়াক। জানক শেহতীয়া আপডেট কি? অব্যাহত আছে ৰাছিয়া আৰু ইউক্ৰেইনৰ মাজত যুদ্ধ। ৰাছিয়ান সেনাই প্ৰতিদিনে ধ্বংস কৰিছে ইউক্ৰেইনৰ নতুন নতুন চহৰ। মৃত্যুমুখত পৰিছে হাজাৰ হাজাৰ লোক, ভুগিছে খাদ্য সংকটত। যুদ্ধৰ অৱসান ঘটাই এক মীমাংসালৈ আহিবলৈ ৰাষ্ট্ৰসংঘত বিশ্ব প্ৰায় প্ৰতিখন আগশাৰীৰ দেশে ঘনে ঘনে আলোচনাত মিলিত হৈছে। তাৰ মাজতে ৰাছিয়াৰ সংবাদ প্ৰতিষ্ঠান স্পুটনিকৰ প্ৰতিবেদন কৰি ৰাছিয়া ইউক্ৰেইন 06:00 জি এমটিৰ পৰা যুদ্ধবিৰতি ঘোষণা কৰি অসামৰিক লোকসকলৰ বাবে মানৱীয় কৰিডৰ মুকলি কৰিছে। এই সন্দৰ্ভত ৰাছিয়াৰ প্ৰতিৰক্ষা মন্ত্ৰালয়ে কয় যে ৰাছিয়াই শনিবাৰে ইউক্ৰেইনৰ মাৰিয়াপল আৰু ভলনোভাকা চহৰৰ পৰা সাধাৰণ লোকসকলক স্থানান্তৰ কৰিবলৈ আংশিক যুদ্ধবিৰতি ঘোষণা কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। আনহাতে ভাৰতবৰ্ষেও ৰাছিয়াই অসামৰিক লোকসকলক স্থানান্তৰ কৰিবলৈ মানৱীয় কৰিডৰ স্থাপনৰ বাবে ঘোষণা কৰা যুদ্ধবিৰতিৰ প্ৰতিবেদন নিশ্চিত কৰিছে বিশেষ সূত্ৰই। উল্লেখযোগ্য যে শেহতীয়াকৈ ৰাষ্ট্ৰসংঘত আমেৰিকাৰ যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰদূত লিণ্ডা থমাছ গ্ৰীণফিল্ডে কয় যে ৰাছিয়াৰ সেনাবাহিনীয়ে কি ইউক্ৰেইনৰ দ্বিতীয় সৰ্ববৃহৎ মানৱিক পাৰমাণৱিক কেন্দ্ৰ মাইকলেভ অব্লেটৰ ইউজুক্ৰেইনক্স পাৰমাণৱিক শক্তি কেন্দ্ৰৰ পৰা মাত্ৰ 32 কিলোমিটাৰ দূৰত আছে। ইফালে খাৰকিফত একাধিক বিস্ফোৰণ খবৰ পোৱা গৈছে আৰু আৱাসীসকলক সুৰক্ষাৰ বাবে তেওঁলোকৰ নিকটতম আশ্ৰয় বিচাৰিবলৈ কোৱা হৈছে।